সাবধান হোক কারণ রাজ্যত হুড়া হুড়ে বৃদ্ধি পাইছে এইচ আই ভি পজিটিভ রোগীর সংখ্যা। এবার রাজ্যত এইচ আই ভি রোগীর সংখ্যা দিনক দিনে বৃদ্ধি হবলে আরম্ভ করেছে। দরং জেলাত দেখিলে পাওয়া গেছে বহু লোকর দেহত এইচ আই ভি পজিটিভ। আমি আপনাদের জানাই আছো দরং জেলাত দেখিলে পাওয়া গেছে বহু লোক এইচ আই ভির দ্বারা আক্রান্ত হয়েছে। লো সবিস্তারে এই খবর কিহর ভাবে হয়েছে এইচ আই ভি, এইচ আই ভি রোগীর সংখ্যা বাড়িছে দরঙত, এই মুহূর্তের ডাঙর খবর, বিগ ব্রেকিং নিউজ। দরং জেলাত বাড়িছে এইচ আই ভি রোগীর সংখ্যা, এইচ আই ভিত আক্রান্তর তালিকাত অসমৰ ভিতর দরং জেলা পাঁচ নম্বরত, পুনৰ কৈছো পাঁচ নম্বৰত আছে দৰং জিলা। আৰু দৰং জিলাত হুৰা হুৰে বৃদ্ধি হৈছে এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা। মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ আই চি টি চি বিভাগে দিছে ভয়ংকৰ তথ্য আৰু এই তথ্যই এতিয়া সকলোকে শংকিত কৰি তুলিছে। 2022-23 বৰ্ষত চিনাক্ত হৈছে 32 জনকৈ এইচ আই ভি ৰোগী। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো দৰং জিলাত বৰ্তমানলৈ চিনাক্ত হৈছে 32 জনকৈ এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত ৰোগী, পুৰুষ মহিলা উভয়ে আক্ৰান্ত হৈছে ভয়াৱহ এইচ আই ভিত। ভয়াবহ এইচ আই ভির দ্বারা আক্রান্ত হয়েছে 32 জনকৈ পুরুষ মহিলা 2022-23 বর্ষত দরং জেলা। যুবচামর মাজত এই রোগের সংখ্যা বৃদ্ধি পোৱা বলে তথ্য আহিছে, যুবকসকলের মাজত এই রোগ বৃদ্ধি পাইছে। কিন্তু কি কারণে দরং জেলা বৃদ্ধি পাইছে? দরঙর আনকি বৃদ্ধি পাইছে ড্রাগস আসক্ত যুবক, দরঙত দিনক দিনে ড্রাগস আসক্ত যুবকের সংখ্যাও বৃদ্ধি পাইছে। এটা বহুজনে কৈছে যে ড্রাগসর বাবেই হয়তো একটা ইনজেকশন বহুজনে ব্যবহার করার বাবেই হয়তো এইডস বিয়পিব পারে। এই ভয়ঙ্কর তথ্য দিছে আই সি টি সি এ। যৌন সংক্রমণতকৈ ড্রাগস ব্যবহারের জড়িয়ে এইচ আই ভি সংক্রমণ হয়েছে বলে তথ্য লাভ পৰা গৈছে। অর্থাৎ ড্রাগসর বাবেহে এইচ আই ভি অধিক হয়েছে বলে পৰা গৈছে। দৰং জিলাত সজাগতামূলক সভা পাতি সুফল পোৱা নাই, বিভাগে দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত বিভিন্ন ধরনের অনুষ্ঠান পতা হৈছে, সজাগতামূলক বিভিন্ন সভা পতা হৈছে। এইচ আই ভি রোগীর সংখ্যা বাড়িছে দৰঙত দেখিবলৈ পোৱা গৈছে। দৰঙর মঙ্গলদৈ অসামরিক চিকিৎসালয়ে এই তথ্য প্রকাশ করেছে, ইজনের পিছত সিজনকৈ প্রায় 30-র উপর 32 জনকৈ রোগী দেখিবলৈ পোৱা গৈছে এইচ আই ভির দ্বারা আক্রান্ত হৈছে দৰং জিলাত। যুবক যুবতীসকলের মাজত দেখিবলৈ পোৱা গৈছে ইয়াৰ সংখ্যা বাঢ়িছে আৰু অসমৰ এতিয়া পঞ্চম স্থানত আছে দৰং জিলা। হুড়া হুড়ে বৃদ্ধি পাইছে, মাত্র এটা বছৰৰ ভিতৰতে দৰং জিলাত 30-তকৈ অধিক লোক এইচ আই ভির দ্বারা আক্রান্ত হৈছে। আৰু জানিব পৰা মতে যে তথ্য আহিছে, এই তথ্য স্পষ্ট রূপে জানিবলৈ দিছে যে যৌন সংক্রমণৰ বাবে নহয় বা যৌন কাৰ্যৰ বাবে নহয়, ড্রাগস ব্যবহার করার বাবে এইচ আই ভি পজিটিভ হৈছে দৰঙৰ প্ৰায় 30-তকৈ অধিক লোক। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো, আপুনি যদি দৰং জিলাত বাস কৰে তেতিয়াহ'লে আপোনাৰ বাবে এয়া অতিকে গুৰুত্বপূৰ্ণ খবৰ। যিমানখিনি আমাৰ এইচ আই ভি পজিটিভ বাঢ়িছে ডিষ্ট্ৰিক্টত, এতিয়া বৰ্তমান আগত যিখিনি ফিমেল চেক্স ৱৰ্কাৰ যিবিলাক যিখিনি আছিলে ফিমেল চেক্স ৱৰ্কাৰ এফ এছ ডব্লিউ বুলি কয়, তেওঁলোকৰ ক্ষেত্ৰত মানে কি আছিলে, তেওঁলোকে যিখিনি উপাৰ্জনৰ কাৰণে কিছুমান মানুহ সহজলভ্য যিখিনি উপাৰ্জন কৰিব পাৰে, ঠিক তেনেকুৱাকৈ যৌন কাৰ্য কৰি পেলাই তেওঁলোকে ইনকাম কৰিছিলে আৰু এই যোগেদি তেওঁলোকে বিভিন্ন জেগাত গৈ কেনে এই ভাইৰাছটো বিয়পাইছিলে আৰু ডিটেকশ্যন হৈছিলে। কিন্তু আজি যোৱা দুবছৰমানৰ পৰা এই কেছটো বাঢ়িছে এই কাৰণে যে আই ডি ইউজ ইনজেক্টেড ড্ৰাগ ইউজাৰবিলাকৰ কাৰণে বাঢ়িছে আৰু সকলো আমাৰ অসমতে সকলো ক্ষেত্ৰতে আমাৰ তাৰমানে সকলো ডিষ্ট্ৰিক্টতে আমাৰ এইচ আই ভিটো টেনটো বাঢ়িছে আই ডি ইউবিলাকে। কাৰণ কিয়, এইচ আই ভি ভাইৰাছটো যিহেতু ব্লাডত থাকে, ব্লাডৰ প্ৰায় তেওঁলোকে এটা চিৰিঞ্জ যেতিয়া তেওঁলোকে আন এজনে ব্যৱহাৰ কৰিব, সেই চিৰিঞ্জটো ব্যৱহাৰ কৰাৰ কাৰণে ইজনৰ পৰা সিজনৰ গালৈ আগৰজনৰ পজিটিভ আছিল কাৰণে নেক্সট জনলৈ বিয়পি গৈছে। সেইকাৰণে এতিয়া ড্ৰাগছৰ পৰিমাণটো বাঢ়িছে কাৰণে এইচ আই ভি পৰিমাণটো বাঢ়িছে। দৰঙত এতিয়ালৈ আমাৰ এই চেণ্টাৰটোত 32 হৈছে, 32 ফাইনেন্সিয়েল লাষ্ট ফাইনেন্সিয়েল ইয়াৰ, যোৱা 21 বছৰত পচিবলি 27 মান আছিলে, 22-23 32 হৈছে, বাঢ়িছে। তাৰমানে আমাৰ টেনটো তাৰমানে এনেকুৱা হৈছে এতিয়া একটিভলি আমি জেনুইনলি কাম কৰিবলগীয়া হৈছে, কাৰণ এইটো আমাৰ টি আই প্ৰজেক্টবিলাক আছে, টি আই প্ৰজেক্টবিলাকে ফিল্ডত কাম কৰি আছে তেওঁলোকে। তেওঁলোকে যেতিয়া তাতে হোল ব্লাডটো পৰীক্ষা কৰি চাব, স্ক্ৰিনিং পৰীক্ষা কৰি চাব, তেতিয়াহ'লে তেওঁলোকে পজিটিভ পালে আমাৰ ইয়াতে কনফাৰ্মেশ্যন কৰিব পৰা হয়, কনফাৰ্মেশ্যন কৰিলে পজিটিভ ওলালে আমি ARD লৈ ৰেফাৰ কৰিবলগীয়া হয়। আৰু 23-24 এতিয়া মানে আকৌ দুজন ওলাইছে, ইতিমধ্যে এপ্ৰিলত আকৌ দুজন ওলাইছে, গতিকে এনেকুৱা বাঢ়ি গৈ আছে। ডিটেকশ্যন অসমৰ ভিতৰত এইটো আমাৰ 5-6 এনেকুৱা হ'ব, 5-6 পজিশ্যনমানত আছে ডিটেকশ্যন, হাই ৰিস্ক হিচাপে 5-6 মানত আছে। আমাৰ যুৱ প্ৰজন্মৰ মাজত বেছি বিয়পিছে, মই ড্ৰাগছৰ কথা ক'লোঁ যে
যুব প্ৰজন্মৰ মাজত বেছিকৈ বাঢ়িছে তেওঁলোকে ড্ৰাগছটো লয় আৰু ইয়াৰ কাৰণে আমি বিভিন্ন ধৰণৰ এৱাৰনেছো দি আছে আৰু বিভিন্ন স্কুল কলেজবিলাকো দি আছে যুৱচামৰ মাজত আমি যাতে এইটো ট্ৰেণ্ডটো যাতে ৰাখিব পাৰোঁ বৃদ্ধি নহয় তাৰ কাৰণে আমি যুৱ প্ৰজন্মৰ মাজত আমি এৱাৰনেছটো দি আছোঁ বৰ্তমানে স্কুল প্ৰগ্ৰামটো স্কুলতো নাইন টেনৰ পৰা এইফালে হায়াৰ কলেজ স্কুল কলেজবিলাকত গোটেইখিনিতে থাকি যায় যিখিনি মেৰিট পাৰ্চন হয় মেৰিট পাৰ্চনখিনিতো কিছুমান কম বয়সতে বিয়া হোৱা সেইখিনি যদি হাজবেণ্ডৰ যদি বাহিৰত ক'ৰবাত গৈ আছে তাৰ পৰা তেওঁ বীজাণুটো লৈ আহিছে আকৌ ইয়াতে ৱাইফৰ লগত ৰিলেশ্যন কৰাৰ পিছত তেওঁৰ এইচ আই ভি ভাইৰাছটো গুচি গ'ল আৰু তাৰপিছত ঠিক তেনেকুৱাকৈ যদি প্ৰেগনেণ্ট হৈছে প্ৰেগনেণ্ট হোৱাৰ পিছত তেওঁৰ বাচ্চাটো ভাইৰাছটো পোৱা গৈছে কিন্তু যদি তেওঁ আমি এণ্টিনেটেল চেকআপত যেতিয়া আমাৰ এইচ আই ভি ডিটেকশ্যন হৈ যায় তেতিয়াহ'লে আমি এ আৰ টিটো ৱাইফকো দিয়া যায় হাজবেণ্ড ৱাইফ দুটাকে দিয়া যায় আৰু তাৰপিছতে বাচ্চাটোকো দিয়া হয় আগত আছিলে যে ও পি ডি ৰেফাৰ কৰিলে যে প্ৰলং ফেভাৰ টি বি এয়াৰবন টি বি যদি থাকি যায় তেতিয়াহ'লে মেণ্ডেটৰী আছিলে কিন্তু এতিয়া সেইটোতো আছেই এতিয়া আমাৰ মানে এনেকুৱা হয় যে যিখিনি মানুহ মাইগ্ৰেণ্ট লেবাৰ বা কোনোবা এনেকুৱা আছে ধৰক এই ভাটি চাটিবিলাকত কাম কৰে ইটা ভাটিবিলাকত কাম কৰে ইণ্ডাষ্ট্ৰিবিলাকত কাম কৰে বা কিছুমান মানুহ এনেকুৱা আছে যে বেলেগত কিবা কাৰণত ইয়াতে ব্যৱসায় কৰি আছে আহি ঠিক তেনেকুৱা মানুহবিলাকৰ আমি ইয়াত যেতিয়া আহিব বা কিবা বেমাৰ লৈ আহিব প্ৰলং ফেভাৰ লৈ আহিব বা স্কিন ডিজিজ ড্ৰামাৰ প্ৰব্লেম লৈ আহিব ঠিক এনেকুৱা ক্ষেত্ৰত যেতিয়া আমাৰ ডক্টৰ তাতে ডক্টৰে ৰেফাৰ কৰিলে আমি সেই তেনেকুৱা ক্ষেত্ৰতো আমি কিছুমান কেছ ডিটেক্ট কৰিব পাৰিছোঁ আমি আমাৰ টেষ্টিং প্ৰচিডিউৰটো আমি তাৰমানে সকলো ক্ষেত্ৰতে যাতে আমি সামৰি ল'ব পাৰোঁ অকল মেটাৰনিটি ক্ষেত্ৰতে নহয় আমাৰ জেনেৰেল পাৰ্চনৰ ক্ষেত্ৰতো যাতে আমি সামৰি ল'ব পাৰোঁ তাৰ কাৰণে আমি বিভিন্ন জেগাত আমি এৱাৰনেছৰ প্ৰচেছটো চলি আছে এতিয়া আৰু মই ডিষ্ট্ৰিক্ট ৰিচোৰ্চ পাৰ্চন হয় বৰ্তমান মই দৰঙতে কাম কৰি আছোঁ গতিকে আমি এৱাৰনেছটো দিয়াৰ পিছত তেওঁলোকে এই বস্তু পোৱাৰ পিছত তেওঁলোকে ইয়াত আমাৰ ইয়াত আহিছে আৰু এই ক্ষেত্ৰতো আমাৰ কিছুমান সুকীয়া হৈছে আমাৰ এইবিলাক তেওঁলোকক আমি কাউন্সেলিং কৰোঁ তেওঁলোকৰ লাইফষ্টাইলটো আমি শিকাওঁ যে আপোনালোকে আগতে নৰ্মেল লাইফটোৰ পৰা অকণমান অলপ ষ্টাইলটো সলাব লাগিব কাৰণ কিয় তেওঁ এ আৰ টি যাব লাগিব এ আৰ টি এডাৰেঞ্চটো ল'ব লাগিব এ আৰ টি ল'লে তেওঁ কি সুবিধা হ'ব এ আৰ টি লোৱাৰ পিছত তেওঁ ভাইৰাছটো যিহেতু অলপমান ৰুট অফ ট্ৰেন্সমিশ্যনটো কমি যায় গতিকে তেওঁ সেইটো আমি তেওঁক নকওঁ তেওঁক ক'লে তেওঁ হয়তো এইটো বেলেগে পৰিচালিত হ'ব মাইণ্ডটো সেইকাৰণে আমি তেওঁক নকওঁ কিন্তু আমি তেওঁক 100% এ আৰ টি ল'বৰ কাৰণে তেওঁক আমি কাউন্সেলিং কৰোঁ আৰু কাউন্সেলিং কৰিলে তেওঁৰ মনটো আমি বুজি পাওঁ যে তেওঁ এ আৰ টি যাব নাযায় আৰু সেইকাৰণে তেওঁলোক গৈছে আৰু ফিডবেকো দিছে আমি ৰাইজক সজাগতাৰ কাৰণে এইটোৱে কওঁ যে আপোনালোকে সকলো মানুহে এবাৰ হ'লেও এইচ আই ভিটো টেষ্টিং কৰাটো বাঞ্ছনীয় কাৰণ কিয় আমাৰ কেতিয়াবা আমাৰ চিৰিঞ্জৰ যোগেদি হওক কিবা হওক আমাৰ কেতিয়াবা হানাহোচা হ'ব পাৰে বা কেতিয়াবা আমি ব্লাড আগতে ধৰক ক'ৰবাত প্ৰাইভেট জেগাত আমি যেতিয়া এনেকুৱা ব্লাড এটা যদি এনেকুৱা লৈছিলোঁ বা আমি বা ইনজেকশ্যন লৈছিলোঁ ঠিক তেনেকুৱাও হ'ব পাৰে বা কিছুমান এনেকুৱা হয় বেলেগত গৈ কেনে আমি এইচ আই ভি পৰীক্ষা নকৰাকৈ নাজানা এইচ আই ভি তেওঁৰ নাজানা কেষ্টেৰাছটো নাজানাকৈ আমি কাৰোবাৰ লগত ফিজিকেল ৰিলেশ্যন যদি কৰিছোঁ কাৰোবাৰ লগত যদি ঠিক তেনেকুৱা হৈছে বা বেলেগত গৈছিলোঁ ঠিক বা কিছুমান মেল ছেক্স আছোঁ মেল কিছুমান মতা মানুহৰ লগত ছেক্সুৱেল ৰিলেশ্যন কৰে গতিকে এইবিলাক ক্ষেত্ৰতো তাৰমানে কিছুমান মানে ক'ব নোৱাৰে সেই সকলোবিলাকে সকলোৱে ৰাইজৰ সহযোগ থাকিলে আমি এইচ আই ভিটো ডিটেকশ্যনৰ সহায় হ'ব আৰু এইটো এটা ফ্ৰী অফ কষ্ট গভৰ্ণমেণ্টৰ পৰা সেইটো ফ্ৰী অফ কষ্ট আছে গতিকে তেওঁলোকে ইয়াত আগুৱাই আহিলে আমি এইচ আই ভি ইনফেকশ্যনৰ পৰা দেশখন আমি সুৰক্ষিত কৰিব পাৰিম দৰং ডিষ্ট্ৰিক্টৰ লগতে আমি দৰং ডিষ্ট্ৰিক্টত আমাৰ মঙলী চিভিল হস্পিটেলত এটা কনফাৰ্মেশ্যন চেণ্টাৰ আছে আই চি ডি চি আৰু প্ৰেগনেণ্ট লেডিৰ কাৰণে আছে আমাৰ মেটাৰনিটিত আৰু খাৰুপেটীয়াত এটা আই চি ডি চি আছে এই তিনিটা কনফাৰ্মেশ্যন চেণ্টাৰ ইয়াতে আমি কনফাৰ্মেশ্যন কৰোঁ কনফাৰ্মেশ্যন আজিলৈ যিমানখিনি আমাৰ ডিটেকশ্যন হ'ল কোনো আমাৰ আই চি ডি চি কাউঞ্চিলৰ পৰা বা আমাৰ ফালৰ পৰা কোনো ধৰণৰ কনফিডেঞ্চিয়েলি বেকগ্ৰাউণ্ড কৰা নাই গতিকে তেওঁলোকে কোনো শংকা কৰিব নালাগে আমি যিহেতু আমি তেওঁলোকৰ কাৰণে ইয়াত বহি আছোঁ তেওঁলোকে আগুৱাই আহক আহি তেওঁলোকৰ স্বাস্থ্যৰ পৰিস্থিতিটো তেওঁলোকে বুজি লওক স্বাস্থ্যটো বুজি লওক কোনো শংকা কৰিব নালাগে আহি তেওঁলোকে যদি কিবা প্ৰব্লেম আছে যদি এইচ আই ভিৰ উপৰিও যদি তেওঁলোকে এইচ আই ভি নোহোৱাকৈ যদি তেওঁ এছ টি আই যৌন ৰোগ যদি থাকি যায় তাৰো চিকিৎসা বিনামূলীয়া আছে গতিকে কোনো দ্বিধাবোধ নকৰি সকলো আগুৱাই আহিব লাগে আৰু কোনো সংকোচ কৰিব নালাগে এই এনেকুৱা কৰিলে আমাৰ তেওঁলোকৰ ক্ষেত্ৰত আমি তেওঁলোকৰ প্ৰিকুশ্যনটো আমি দিব পাৰিম এইচ আই ভি এইচ আই ভি